ভাইটি আৰু মই আজি 15 আগষ্ট ওলাই আহিছিলোঁ ফুলবাৰী যাম বুলি তালাপুৰ পৰা, কিন্তু হঠাতে বৰষুণ দিয়াৰ কাৰণে আমি দুইজনে ঘৰটোতে এতিয়া সোমাই থাকিবলগীয়া হৈছে বাইকত। গতিকে এতিয়া চাওঁ কিমান দেৰি বৰষুণটো ৰখে। বৰষুণটো ঠিক ৰখাৰ লগে লগে আমি দুইজনে ইয়াৰ পৰা 60 কিলোমিটাৰ স্পীডত পাৰ হৈ ওলাই গুচি যাম আৰু ফংকৈ। ভাইটি তুমি কিবা ক'বা নেকি? কোৱা কিবা এটা। নমস্কাৰ ক'লা। সেয়া আজি 15 আগষ্ট, ভাইটিয়ে ফ্লেগখন লৈ আহিছিলে। এইখনীয়া ফ্লেগ হয়। হেপী ইণ্ডিপেণ্ডেন্স ডে টু অল অফ ইউ। কৈ দিয়া জয় হিন্দ, কৈ দিয়া জয় হিন্দ। চেলুটটা মাৰ, ভালকৈ মাৰা আকৌ, সেনেকৈ মাৰে নেকি চেলুট? ফ্লেগখন লৈ লোৱা। ফ্লেগ এতিয়া বৰ্তমান বৰষুণ দি আছে, সেইকাৰণে আমি লুকুৱাই দিলোঁ, নহ'লে তেতিয়া শেষ হৈ যাব এতিয়া।